Hi, hello, namaskar guys. Mur moromor akhombaki rais. Aji ami TlPAM le goi ase. Bolok video to arambho koru. TlPAM or hondojjo keno ka ki apnaloge dekham bolok. Guys, I'm TlPAM ahi palu. Apno dekham TlPAM bolo. Video to arambho koru. Dekham aya TlPAM or puri bek mane pahari pahar. Kena ke sea duki jabo lebo. Bolo. Kawa hab video to. Tenukata jega jate roja dinia jega etu dhorok ahumra roja holor ane dhorok TlPAM buli koy ei khone hoy gol TlPAM etu main siri e amur logot ase ei jon moy aru beta dhorok apun logot dekham TlPAM or poribek bolo video tu hekolege sai thakibo Yeah, and I go my left, right, kori kori, uporle, uthi asu, bolok, samahak, TlPAM or poribek. Mul bolokot chua hokolu manhole happy new year. বন্ধু সকল সেসে শব্দ এটা উলাই আছে যেটো হাই ভোল্টেজ কারেন্ট গৈ আছে এটো সব বিউটিফুল আসাম TlPAM আই আপোনা লগে জিতিয়া আহিব TlPAMৰ সিৰি জিতিয়া খুজ কাৰিব তাৰ পিছত আপোনা লগে জিকি নহক পানী বটল এটা হাতত লৈ আহিব কই আপোনা জানে ওপৰত অকমানু পানী খাবলে নাই আপোনা যেতিয়া ভাগৰ লাগিব পানী খাবলে মুশকিল হৈ পৰিব এনেকো আমি সিরিত গৈ আছো বলক চাই থাকো ভিডিওটো গাইজ আপোনালোকে জিতিয়া আহিব এনেকা সুন্দৰ সুন্দৰ জায়গাত ইয়া আপোনালোকে পানী বটল চিপসৰ পেকেট মানে জতে তো না পালা মানে পেলাব আৰু ধৰক পেলালে মানে নিজৰ যে আৱৰ্জনাটো পৰি যোৱাটো ভাল নহয় মানে ঠিক আছে বলক মই 1000 মান সিঢ়ি মই বগাই আহিলো ইটো বলক ভাগৰ লাগিলে এটো কাৰণে মই আপোনাৰ ধৰক অলপ ইৰাইল বুলি ভাবিলো বলক বলে যাও বলক ঠিক আছে ইমান ধুনীয়া জায়গা দেখৰ আপোনালোকে সাফাকে ৰখাটো আপোনালোকৰ আপোনাৰ আৰু মোৰ কৰ্তব্য হয়নে নহয় কওক গাইজ ইয়াৰ পাছাও ভিউ কেনেকুৱা অতি সুন্দৰ ভিউ সব 360 একদম ভিউ সব ইয়াৰ পৰা আপোনালোকে বুৰিদিহিং নদী দেখি পোৱা যাব আৰু আপোনাৰ চাই থাকক আগলে ভিডিঅটো মই আপোনালোকক দেখাই থাকিম এইটো সিৰি গৈ আছো আমি এতিয়া বৰ্তমান ওপৰৰ পৰা কিন্তু চাবলৈ বহুত ধুনীয়া কিন্তু নিজৰ হেলথৰ কথা আছে ন খোজকাঢ়ি যোৱাটো ইমান জোৰ লাগে গাইজ আমি ওপৰ আহি পালোহি ইয়াত থান আছে দেওহালি থান চাওক আপোনালোকে ফাইনেলি গাইজ আমলোক ওপৰ আছোকে হে मैं बहुत थक चुका हूँ थोड़ा रेस कर लेते हैं चलो रेस कर लेता हूँ दोनों इधर से तो बूढ़ी दिंग नदी पूरा दिखाई दे रहा है आप लोगों का दिखा देता हूँ 360 का व्यू गाइस देखिए এই ফেলে বাগান এই ফেলেও বাগান বাগানে বাগান
এই ফেলে বাগান, এই ফেলেও বাগান, আৰু ফেলে টিপামত বাগানেই বাগান। আপোনালোকে মজা লাগিছে দেই, আহিব চাবলে টিপাম। চাৰিওফালে বাগানে বাগান, সেউজীয়াই সেউজীয়া, ইমান ধুনীয়া ভিউ চক গাই। আপোনালোকে নহাকে নাথাকিব, টিপাম পৰিৱেশ ইমান ধুনীয়া প্লেচ, নিশ্চয় আহিব।